এখন গাঁৱত এখন ঘৰত গোপালে তাৰ পৰিয়ালটোৰ সৈতে বসবাস কৰিছিল। গোপালৰ পত্নী ঘৰতেই থাকিছিল আৰু ঘৰৰ কাম বনবোৰ কৰিছিল আৰু সিহঁতৰ 12 বছৰীয়া এটা ল'ৰাও আছিল। গোপালৰ ঘৰখন বহুত দুখীয়া আছিল আৰু গোপালে পাচি বনোৱাৰ কাম কৰিছিল, কিন্তু তাৰ পাচিবোৰ দিনটোত এটা বা দুটাহে বিক্ৰী হৈছিল। এদিনৰ কথা, গোপালে পাচিবোৰ বজাৰত বিক্ৰী কৰিবলৈ গৈছিল আৰু বজাৰত বহুতো দোকান আছিল আৰু তাৰে এজন দোকানীয়ে গোপালক ক'লে, আৰে গোপাল, আজি তোমাৰ পাচিবোৰ বিক্ৰী হৈছেনে নাই? মইতো তোমাক কেতিয়াবাৰে পৰা কৈ আছো বেলেগ কাম এটা বিচাৰা, কিন্তু তুমি মোৰ কথা নুশুনায়েই। মই সেই কামটো তেতিয়াহে কৰিব পাৰিম যেতিয়া মই সেই কামটো জানিম। কথাটো বাৰু নোহোৱা নহয়, ঘৰৰ অৱস্থা বহুত বেয়া, কেতিয়াবা কেতিয়াবাতো নোখোৱাকৈয়ে শুই থাকিব লাগে। তুমি এটা কাম নকৰা কিয়, ঘৰৰ ওচৰে পাজৰে যদি পুখুৰী আছে তেতিয়াহ'লে পুখুৰীত দেখোন মাছ ধৰিব পাৰা, আৰু মাছ পালে সেই মাছবোৰ তুমি বজাৰত বিক্ৰী কৰিব পাৰিবা, আৰু বজাৰত বিক্ৰী নহ'লেও সেই মাছবোৰ তুমি ঘৰতে খাব পাৰিবা। এইটো কিন্তু তুমি ভাল কথাই কৈছা, মই কালিলৈ পৰাই মাছ ধৰা আৰম্ভ কৰিম। এটা কথা কিন্তু, তুমি গাঁৱৰ পুখুৰীটোলৈ মাছ ধৰিবলৈ নাযাবা, কাৰণ তাৰ মাছমৰীয়াবোৰে তোমাক সেই পুখুৰীটোৰ পৰা মাছ ধৰিবলৈ নিদিব। তুমি গাঁৱৰ পৰা দূৰত থকা পুখুৰীটোলৈ মাছ ধৰিবলৈ যাবা। পিছদিনাৰ পৰাই গোপালে মাছ মাৰিবলৈ যাবলৈ সাজু হ'ল আৰু গোপাল যাবলৈ ওলোৱা দেখি ৰাজুৱেও তাৰ লগত যাবলৈ জেদ ধৰিলে। বেছিকৈ জেদ ধৰা দেখি গোপালে ৰাজুক মাছ ধৰিবলৈ তাৰ লগতে লৈ গ'ল। গোপালে ৰাজুক পুখুৰীটোৰ কাষতে এটা ডাঙৰ শিলত বহুৱাই থলে আৰু মাছ ধৰিবলৈ সি পানীলৈ নামি গ'ল। আৰু তেতিয়াই ৰাজুৱে এটা ডাঙৰ মাছ দেখিলে আৰু মাছটো দেখি সি চিঞৰিবলৈ ধৰিলে, দেউতা দেউতা চোৱাচোন, সেইটো কিমান ডাঙৰ মাছ, কোনফালে আছে? দেউতা তোমাৰ পিছফালে আছে, সোনকালে ধৰা, নহলে মাছটো পলাই গুচি যাব। হে ভগৱান, এইটো ইমান ডাঙৰ মাছ, মই এতিয়া ইমান সৰু পাচিটোৱেদি ইমান ডাঙৰ মাছটো কেনেকৈ ধৰো বাৰু? দেউতা ৰবা ৰবা, মই তোমাক সহায় কৰি দিম। নালাগে ৰাজু, তুমি ইয়ালৈ নাহিবা। দেউতাকে ৰাজুক আহিবলৈ মানা কৰিলে, কিন্তু ৰাজুৱে নামানিলে আৰু দেউতাকক সহায় কৰিবলৈ গুচি আহিল। তেতিয়াই পটককে ৰাজু আৰু মাছটো তাৰ পৰা নাইকিয়া হৈ থাকিল। গোপালে বহুত চিঞৰ বাখৰ কৰিলে, কিন্তু ৰাজুৰ ছাঁটোও নেদেখিলে। গোপালে ৰাজুক বহুত বিচাৰিলে, কিন্তু ৰাজুক বিচাৰি নাপালে আৰু শেষত সি ঘৰলৈ গুচি আহিলে। ঘৰলৈ আহি গোপালে কান্দিবলৈ ধৰিলে আৰু মালতীয়ে গোপালক কি হৈছে বুলি সুধিলে। তেতিয়াই গোপালে ৰাজু নাইকিয়া হোৱাৰ কথাটো মালতীক ক'লে আৰু কথাটো শুনি মালতীৰো অৱস্থা বেয়া হৈ গ'ল। তাৰ পাছত দুয়োজনে মিলি ৰাজুক বিচাৰিবলৈ ধৰিলে, কিন্তু সিহঁতে ৰাজুক ক'তোৱেই বিচাৰি নাপালে আৰু শেষত হাৰ মানি সিহঁত ঘৰলৈ গুচি আহিলে। কিছুদিনলৈকে সিহঁত তেনেকৈয়ে থাকিল আৰু এদিন গম পালে যে গাঁৱৰ পৰা ইটোৰ পাছত সিটো মানুহ নাইকিয়া হৈ গৈ আছে। এদিন গোপালে মালতীক ক'লে, ৰাজু নাইকিয়া হোৱাৰ পাছৰে পৰা সেই পুখুৰীটোৰ কাষৰ পৰা ইটোৰ পাছত সিটো মানুহ নাইকিয়া হৈ গৈ আছে, নাজানো আৰু এইবোৰ কি হৈ আছে। কমলা খুৰীয়েও কৈ আছিল, ওচৰৰ গাঁওখনৰ পৰাও বোলে মানুহবোৰ নাইকিয়া হৈছে। হয় দিয়া, কিন্তু আমিনো কি কৰিব পাৰো, কিন্তু মই কালিলৈ আকৌ সেই পুখুৰীটোলৈ মাছ ধৰিবলৈ যাম, কিজানি তাত আমাৰ ৰাজুক পায়ো যাব পাৰো। আপুনি কথাটো ঠিকেই কৈছে। পিছদিনা আকৌ সেই পুখুৰীটোলৈ গোপাল মাছ ধৰিবলৈ গ'ল, কিন্তু সেই জেগাকণত সি এটাও মাছ নাপালে, সেইবাবে সি আৰু অকণমান আগবাঢ়ি গ'ল। মাছ ধৰি গোপালৰ ভাগৰ লাগিল, সেইবাবে সি এজোপা গছৰ তলতে আৰাম কৰিবলৈ বহিলে। তেতিয়াই তাৰ নজৰ কিছু দূৰত পৰি থকা ৰাজুৰ চোলাটোৰ ওপৰত পৰিল। এই চোলাটো সেইদিনা ৰাজুৱে পিন্ধি আছিল, তাৰ মানে ৰাজু ইয়াতে আছিল, কিন্তু এতিয়া সি কলৈ গ'ল, কেনেবাকৈ তাক কিবা জীৱ জন্তুৱে খাই পেলোৱা নাইতো মোৰ ল'ৰাটো। গোপালে ৰাজুৰ চোলাটো লৈ ৰাজুক ইফালে সিফালে বিচাৰিবলৈ ধৰিলে। তেতিয়াই সি পুখুৰীটোৰ কাষত সেই ডাঙৰ মাছটো দেখিলে। প্ৰথমে সি বহুত ভয় খালে আৰু পিছত সি আৰু অলপমান আগলৈ গৈ ভালকৈ চালে। তাৰ পাছত গোপালে মাছটো ভালকৈ চালে আৰু মাছটো দেখি সি আচৰিত হৈ গ'ল আৰু বহুত ভয় খালে, কাৰণ সেইটো এটা সাধাৰণ মাছ নাছিল, সেইটো এটা ভূতৰ মাছ আছিল। এইটো মই দেখা সেই ডাঙৰ মাছটোৱেই হয়, নিশ্চয় এই মাছটোৱেই গাঁৱৰ মানুহবোৰ আৰু মোৰ ল'ৰাটোক নাইকিয়া কৰিছে, মই এতিয়া কি কৰোঁ বাৰু, মই এই কথাবোৰ গৈ গাঁৱৰ মানুহবোৰক ক'বগৈ লাগিব। তেতিয়াই মাছটোৱে গম পালে যে গোপাল তাতে ৰৈ আছে আৰু মাছটো খঙত গোপালৰ ফালে আহিবলৈ ধৰিলে।
মই একো কৰা নাই, মোক যাবলৈ দিয়ক, মোক একো নকৰিব, মইতো ইয়ালৈ মাছ ধৰিবলৈহে আহিছিলোঁ, মোক যাবলৈ দিয়ক। তই এতিয়া ইয়াৰ পৰা কলৈকো যাব নোৱাৰ, কাৰণ তই মোৰ কথাবোৰ গম পালি, ময়েই যে গাঁৱৰ মানুহবোৰক নাইকিয়া কৰিছোঁ। মই যদি এতিয়া তোক যাবলৈ দিওঁ, তেতিয়াহ'লে তই গৈ গাঁৱৰ মানুহবোৰক মোৰ কথা কৈ দিবিগৈ, আৰু গাঁৱৰ মানুহবোৰে মোক ধৰিবলৈ আহিব। মই এতিয়া তোকো ইয়াতেই বন্দী কৰি থ'ম, আৰু সময়ত এটা এটা কৰি সকলোকে খাই পেলাম। তাৰমানে মানুহবোৰক আপুনিয়ে নাইকিয়া কৰিছে, কিন্তু আপুনি কিয় এনেকৈ ক'লে? সময়তহে মানুহবোৰক খাব, তাৰমানে আপুনি মানুহবোৰক এতিয়ালৈকে একো কৰা নাই। সিহঁতক মই থৈ দিছোঁ, কাৰণ সিহঁতক মোৰ ল'ৰা ছোৱালীয়ে খাব। ল'ৰা ছোৱালী? কোন ল'ৰা ছোৱালী? তোৰ ইমান সাহস মোক প্ৰশ্ন সুধিবলৈ! তয়ো এতিয়া সিহঁতৰ ওচৰলৈকে যাব লাগিব, তই যাবলৈ সাজু হ। তাৰ পাছত গোপাল তাৰ পৰা পলাবলৈ ধৰিলে, আৰু গোপালৰ পিছে পিছে ভুটীয়া মাছটোও যাবলৈ ধৰিলে। ৰাস্তাতে গোপালে হাবিৰ মাজত তাৰ ল'ৰাটো ৰাজুক দেখিলে, কিন্তু ৰাজুৱে দেউতাকক ইংগিত কৰি ওচৰতে থকা পাথৰটো দেখুৱাই দিলে। গোপালে একোৱে বুজিব পৰা নাছিল যে আচলতে সি কি কৰিব। তেতিয়াই ভূতৰ মাছটো আহি গোপালৰ ওচৰ পালেহি। দেউতা, এই পাথৰটোৰ তলত সেই কণীবোৰ আছে যিবোৰৰ কথা সেই চুৰেল মাছজনীয়ে কৈ আছে, তুমি সোনকালে ইয়াৰ পৰা সেই কণীবোৰ লৈ যোৱাগৈ। গোপালে এতিয়া গম পাই গ'ল যে সি কি কৰিব। সি পটাপট তাৰ পাচিটোত কণীবোৰ উঠাই ললে। ঐ, তই মোৰ কণীবোৰ দি দে, নহলে কিন্তু মই তোক খাই পেলাম। গোপালে পটাপট কণীবোৰ পাচিত উঠাই ললে আৰু তাৰ পৰা যাবলৈ ধৰিলে, আৰু চুৰেল মাছজনীও তাৰ পাছে পাছে যাবলৈ ধৰিলে। তেতিয়াই ৰাজুৱে চুৰেল মাছজনীলৈ পাথৰ দলিয়াবলৈ ধৰিলে, আৰু এটা পাথৰ গৈ চুৰেল মাছজনীৰ চকুত পৰিলেগৈ, আৰু চকুটো ফুটি গ'ল। সিফালে গোপাল কণীখিনি লৈ মানুহবোৰৰ ওচৰ পালেগৈ, আৰু মানুহবোৰক একগোট কৰি সকলোবোৰ কথা ক'লে। তেতিয়াই চুৰেল মাছজনীয়ে ফুটা চকুটো লৈয়ে কণীখিনি নিবলৈ গুচি আহিল। সিফালে মানুহবোৰে আগতীয়াকৈ চুৰেল মাছজনীক ধৰিবলৈ জাল পাতি থৈছিল। গোপালে কণীখিনি দেখুৱাই চুৰেল মাছজনীক ওচৰলৈ মাতিলে, আৰু চুৰেল মাছজনী ওচৰলৈ অহাৰ লগে লগে সকলোৱে জালখন পেলাই চুৰেল মাছজনীক ধৰি ললে। মোক এৰি দে, নহলে কিন্তু মই তহঁত চবকে মাৰি পেলাম। তই এতিয়া আমাক একো কৰিব নোৱাৰ, তোৰ কণীখিনিও আমাৰ লগত আছে, আৰু তোকো আমি বন্দী কৰি থৈছো। তোমালোক কোনোবা নাওখন লৈ সিপাৰলৈ যোৱা, আৰু মোৰ ল'ৰা ৰাজুৱে বন্দী কৰি থোৱা মানুহবোৰৰ ওচৰলৈ লৈ যাব, আৰু সেই মানুহবোৰক তোমালোকে তাৰ পৰা লৈ আহাগৈ। তাৰ পাছত মানুহবোৰ নাওখন লৈ সিপাৰলৈ গ'ল, আৰু বন্দী কৰি থোৱা মানুহবোৰ লৈ আহিলেগৈ। তাৰ পাছত মানুহবোৰে গোপাল আৰু ৰাজুক ধন্যবাদ জনালে, কিন্তু সিহঁতে বুজিব পৰা নাছিল যে এতিয়া চুৰেল মাছজনীক সিহঁতে কি কৰিব। তেতিয়াই এজন মাছমৰীয়াই এখন চুৰি লৈ আহিলে, আৰু চুৰেল মাছজনীৰ পিছফালৰ ফিচাখন কাটি দিলে। তেতিয়াই চুৰেল মাছজনী পটককে তাৰ পৰা নাইকিয়া হৈ থাকিল। তাৰ পাছত চুৰেল মাছজনীৰ কণীবোৰো জ্বলাই দিলে, আৰু চুৰেল মাছজনী নাইকিয়া হৈ যোৱাৰ বাবে মানুহবোৰে বহুত ফূৰ্তি পালে, আৰু সকলোবোৰ মাছমৰীয়াই গাঁৱৰ পুখুৰীটোত মাছ মাৰিবলৈ গোপালক অনুমতি দিলে। তাৰ পাছৰে পৰা গোপালৰ ঘৰৰ অৱস্থা ভাল হ'বলৈ ধৰিলে।